Hello viewers, welcome to Food and Life Hack channel. আকৌ এটা নতুন সোৱাদ লগা ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। এই ৰেচিপিটো বনাবলৈ যিমানেই সহজ, খাবলৈ সিমানেই সোৱাদ লগা হয়। আৰু এই ৰেচিপিটো যদি এবাৰ বনাই খাই আকৌ নিশ্চয় খাবলৈ মন যাব। তেন্তে এই ৰেচিপিটো কেনেকৈনো বনাব পাৰি আৰু এই ৰেচিপিটো কি হয় তাকে চাওঁ আহক। এই ৰেচিপিটো বনাবলৈ মই মাছৰ ডিম লৈছোঁ। আৰু এয়া দেখিছে মাছৰ ডিমৰ ওপৰত এটা এনেকুৱা পাতল লেয়াৰ বা ছালৰ নিচিনা থাকে। এইখিনি আঁতৰাই ল'ব লাগিব। যিমান পাৰি এইখিনি মাছৰ ডিমৰ পৰা আঁতৰাই ল'লে আমাৰ ৰেচিপিটো যিটো বনাবলৈ বিচাৰিছোঁ সেইটো তেতিয়াহে হৈ উঠিব। এনেকৈ মই সৰু সৰু যিখিনি ওপৰত যিটো স্কিন আছে সেই স্কিনখিনি লাহে লাহে মই কাটি কাটি আঁতৰাই লৈছোঁ। ইয়াত মই 100 গ্ৰাম মাছৰ ডিম লৈছোঁ। এয়া মই গোটেইখিনি ভাল ধৰণে চফা কৰি ল'লোঁ। আৰু এতিয়া ইয়াত মই প্ৰথমতে নিমখ দিছোঁ। নিমখ সামান্য দিছোঁ, পিছত কাৰণ মই আকৌ যেতিয়া গ্ৰেভিটো বনাম তেতিয়াও নিমখ দিম, সেইকাৰণে সামান্য দিছোঁ। লগতে এয়া মই ½ টিস্পুন হালধি গুড়ি এড কৰিছোঁ, ½ টিস্পুন ৰেড চিলি পাউডাৰ এড কৰিছোঁ। এই গোটেইখিনি মই ভাল ধৰণে সানি ল'ম, ভাল ধৰণে মিক্স কৰি লৈছোঁ। আৰু এইখিনি এতিয়া মই আধা ঘণ্টাৰ কাৰণে মেৰিনেট হ'বলৈ থৈ দিম। ভাল ধৰণে মিক্স কৰা হৈ গ'ল মোৰ। আৰু এতিয়া এইখিনি মই ফ্ৰিজত মেৰিনেট হ'বলৈ থৈ দিম আধা ঘণ্টাৰ বাবে। এয়া মই জালুক অলপ লৈছোঁ, নহৰু, আদা আৰু ½ টিস্পুন গোটা জিৰা লৈছোঁ। এইখিনি পিচি মই পেষ্ট বনাই ল'ম। আনফালে কেৰাহীত মই তেল গৰম কৰি ল'লোঁ আৰু তাতে মই পিঁয়াজ দি দিছোঁ। এই পিঁয়াজখিনি এতিয়া মই কিছু সময় ভাজি ল'ম, যাতে ইয়াৰ ৰঙচুৱা ভাৱ এটা আহে। সিমানখিনিলৈকে মই পিঁয়াজখিনি ভাজি লৈছোঁ। আৰু গেছৰ ফ্লেমটো মই এতিয়া মিডিয়াম কৰি ৰাখিছোঁ। মাছৰ ডিমৰ এটা একেবাৰে ইউনিক ৰেচিপি হয়, খাবলৈ খুব সোৱাদ লগা হয় আৰু বনাবলৈও সহজ হয়। আপোনালোকে নিশ্চয় এবাৰ ঘৰত এনেধৰণে বনাই খাই চাব। আৰু যদি এবাৰ বনাই খাই চাই আকৌ নিশ্চয় বনাই খাবলৈ মন যাব। এইখিনি মই ভালকৈ ভাজি লৈছোঁ। দেখা পাইছে পিঁয়াজৰ ৰংটো এতিয়া সামান্য সলনি হৈ গৈ আছে। মই আৰু কিছু সময় এইখিনি ভাজি ল'ম। এয়া দেখা পাইছে পিঁয়াজৰ ৰংটো সলনি হ'ল। ইয়াতে এতিয়া মই কাটি থোৱা বিলাহী দিছোঁ। এইখিনি ভাল ধৰণে এবাৰ মিক্স কৰি লৈছোঁ। বিলাহীখিনি মই একেবাৰে গলি যোৱালৈকে ভাজি থাকিম। ইয়াতে এতিয়া মই নিমখ দিছোঁ। মই বেছি নিমখ দিয়া নাই, কাৰণ মই ডিমখিনি যেতিয়া মেৰিনেট কৰিছিলোঁ তেতিয়াও মই নিমখ দিছিলোঁ। সেইকাৰণে ইয়াত মই যিমান মোৰ প্ৰয়োজন সিমানেই দিছোঁ। আপোনালোকেও নিজৰ প্ৰয়োজন অনুপাতে নিমখটো দিব। এইখিনি এতিয়া মই ফ্ৰাই কৰি ল'ম, যাতে বিলাহীটো মোৰ একেবাৰে ছফ্ট হৈ গলি যায়। ইয়াতে এতিয়া মই যে পিচি লৈছিলোঁ আদা, নহৰু, জালুক আৰু জিৰাৰ যি পেষ্ট আছিলে সেই পিচি লোৱা পেষ্টখিনি দি দিছোঁ। এইখিনিও ভাল ধৰণে মিক্স কৰি লৈছোঁ। আৰু অকণমান সময় এইখিনি মই এতিয়া ফ্ৰাই কৰিম এনেকৈ। কিছু সময় ফ্ৰাই কৰি ল'লোঁ। ইয়াতে এতিয়া মই ½ টিস্পুন হালধি পাউডাৰ দিছোঁ আৰু 2 টিস্পুন ধনিয়া পাউডাৰ বা কৰিয়াণ্ডাৰ পাউডাৰ দিছোঁ। আৰু লগতে এতিয়া ইয়াত মই দিম 1 টিস্পুন জিৰা পাউডাৰ। এতিয়া এই গোটেইখিনি মছলা মই ভাল ধৰণে মিক্স কৰি ল'ম আৰু ল' ফ্লেমত কিছু সময়লৈকে ভাজি থাকিম। কিছু সময় ভাজি ল'লোঁ।
ইয়াতে এতিয়া হাফ টিস্পুন ৰেড চিলি পাউডাৰ এড কৰিলোঁ আৰু সেইখিনিও মই বাকী মছলাখিনিৰ লগত ভালধৰণে মিক্স কৰি লৈছোঁ। ইয়াতে এতিয়া মই অকণমান পানী দি দিছোঁ আৰু গোটেই মছলাখিনিৰ লগত ভালধৰণে মিক্স কৰি লৈছোঁ পানীখিনি দি দিছোঁ যাতে মোৰ মছলাখিনি জ্বলি নাযায় আৰু ভাল ধৰণৰ এটা গ্ৰেভি এটা ৰেডি হৈ যায়। আৰু অলপ পানী দিছোঁ আৰু ভালধৰণে মই মিক্স কৰি লৈছোঁ। ইয়াত মই প্ৰায় আধা কাপ পানী দি ভালধৰণে মিক্স কৰি লৈছোঁ আৰু এতিয়া এইখিনি মই একেবাৰে ল' ফ্লেমত ঢাকি দিম আৰু কিছু সময় ভালধৰণে সিজিব দিম। এয়া কিছু সময়ৰ পিছত মছলাখিনি ধুনীয়াকৈ ভাজ খাইছে, দেখা পাইছে চাৰিওফালে তেলটো ছেপাৰেট হৈ আহিছে। মই ভালধৰণে মিক্স কৰি লৈছোঁ, এবাৰ লৰাই দিছোঁ ভালধৰণে আৰু অকণমান সময় এতিয়া মই আকৌ ভাজিম। এইখিনি ল' ফ্লেমত 5 মিনিট ভাজি ল'লোঁ আৰু মছলাখিনিৰ পৰা এতিয়া তেলটো যেতিয়া ছেপাৰেট হৈ গ'ল, এতিয়া আমি ইয়াতে আমাৰ যি মেৰিনেট কৰি থোৱা ডিমখিনি আছিলে, মাছৰ ডিমখিনি ইয়াত দি দিম। এনেকৈ দি দিম। আজি এই ভিডিঅ'টো চাই যদি ভাল লাগিছে তেন্তে লাইক এটা কৰিব আৰু ঘৰত এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা পায় মোক কমেণ্ট বক্সত জনাব। আৰু লগতে যিসকলে বৰ্তমানলৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো যাতে প্ৰেছ কৰি দিয়ে, যাতে আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনখিনি পাই থাকে। অকণমান জেগা উলিয়াই দিয়ে আৰু এতিয়া আমি এইখিনি লৰাই নিদিওঁ আৰু পানীও নিদিওঁ। পানী দিলে মাছৰ ডিমখিনি ভাঙি যাব। আমি যিটো ৰেচিপি বনাবলৈ লৈছোঁ তাত মাছৰ ডিমকেইটা আমি এনেকৈ ভাঙি দিব নোৱাৰোঁ। অকণমান এনেকৈ এতিয়া আমি একেবাৰে ল' ফ্লেমত 3 বা 4 মিনিটলৈকে ঢাকি দিম আৰু ডিমখিনি সিজিবলৈ দিম। এয়া প্ৰায় 4 মিনিটমান হৈ গ'ল। দেখা পাইছে ডিমখিনি এটা ছাইডৰ পৰা ধুনীয়াকৈ সিজি আহিছে। এতিয়া লাহেকৈ মই গোটেই ডিমৰ পিচকেইটা লাহে লাহে মই ওলোটাই দিম। খুব সাৱধানে কৰিব লাগিব, নহ'লে ভাঙি যাব পাৰে। এই পিছো কৰি দিছোঁ। বাকী দুপিচ যি আছে সেই দুপিচো মই ওলোটাই লাহেকৈ লৰাই দিম। এইখিনি এতিয়া ইয়াতে মই অকণমান পানী দিম। প্ৰায় 1 কাপ পানী দিছোঁ। এতিয়া এই পানীখিনিতেই বাকী ডিমখিনি সিজিব আৰু মছলাখিনিৰ লগত ধুনীয়াকৈ মিলি যাব। আকৌ এতিয়া মই ল' ফ্লেমতে এইখিনি ঢাকি দিম আৰু কিছু সময় আকৌ এনেকৈ সিজিবলৈ দিম। এয়া প্ৰায় 6-7 মিনিটৰ পিছত চাওঁ এবাৰ ডিমখিনি ভালকৈ সিজিছে নাই। এয়া আমাৰ ডিমখিনি ধুনীয়াকৈ সিজি গৈছে, দেখা পাইছে। একেবাৰে ল' ফ্লেমত মই সিজাইছিলোঁ। এবাৰ ভালকৈ লৰাই দিছোঁ। এইখিনি মই এনেকৈ টুকুৰা টুকুৰা কৰি দিম। দেখা পাইছে ভিতৰটো কিমান ধুনীয়াকৈ সিজি গৈছে।
ঠিক তেনেকৈ এই পিছো কৰি দিম। এতিয়া গোটেইখিনি ভালকৈ মিক্স কৰি লম। যেহেতু আমি ভাতৰ লগত খাম সেইকাৰণে অকণমান গ্ৰেভি হ'লে ভাল লাগিব কাৰীখন। চ' এইখিনি মই এবাৰ এনেকৈ ভালকৈ মিক্স কৰি লৈছোঁ আৰু ইয়াত এতিয়া অকণমান মই পানী দি পিনে গ্ৰেভি কৰি ল'ম। প্ৰায় আধা কাপ পানী ইয়াত মই দি দিম। গোটেইখিনি এবাৰ ভাল ধৰণে মিক্স কৰি লৈছোঁ আৰু এতিয়া এইখিনি 5 পৰা 7 মিনিটলৈকে ল' ফ্লেমত মই অকণমান সময় উতলাই থাকিম, যাতে মই যে কাৰী বনাইছোঁ সেই কাৰীখন অকণমান ডাঠ হৈ যাওক, অকণমান গ্ৰেভি নিচিনা হওক। আপোনালোকে নিজৰ প্ৰয়োজন অনুপাতে গ্ৰেভিখিনি ৰাখিব পাৰিব। এয়া মই ঢাকি দিছোঁ আৰু কিছু সময় মই এইখিনি উতলাই ল'ম। প্ৰায় 3 মিনিট হৈ গ'ল। এয়া দেখা পাইছে কিমান ধুনীয়াকৈ উতলি আছে। মই এবাৰ ভাল ধৰণে লৰাই দিছোঁ আৰু এইখিনি এতিয়া মই অকণমান আৰু পানীখিনি শুহি যাবলৈ এনেকৈ উতলাই থাকিম। এয়া পানীখিনি আগতকৈ যথেষ্ট শুহি গ'ল, দেখা পাইছে, আৰু ডাঠো হৈ আহিছে আগতকৈ। আপোনালোকে বিচাৰিলে ইমানখিনিতো ৰাখি দিব পাৰে, নাইবা ইয়াতকৈ আৰু গ্ৰেভি কৰিব বিচাৰিলে গ্ৰেভি কৰিব পাৰে। ইয়াতে এতিয়া মই 1 টিস্পুন কচুৰি মেথি দি দিছোঁ। লগতে এনেকৈ মই জলকীয়া 3-4টা ফালি পিনে দিছোঁ। আপোনালোকে জ্বলাটো নিজৰ প্ৰয়োজন অনুপাতে দিব পাৰিব। এবাৰ ভাল ধৰণে লৰাই দিছোঁ আৰু এতিয়া খুব বেছি আৰু 1 মিনিট মই এইখিনি ঢাকি পিনে এনেকৈ অকণমান উতল আহিবলৈ দিম। এয়া প্ৰায় 1 মিনিট হৈ গ'ল আৰু মোৰ কাৰীখন ধুনীয়াকৈ শুকাই গ'ল। ধুনীয়াকৈ মই যেনেকুৱা ধৰণে বিচাৰিছিলোঁ তেনেকুৱা ধৰণে গ্ৰেভি হৈছে। এবাৰ ভাল ধৰণে লৰাই দিলোঁ আৰু ইয়াতে এতিয়া মই 1 টিস্পুন মিঠাতেল ওপৰত এড কৰিছোঁ। এতিয়া এইখিনি ভাল ধৰণে এবাৰ লৰাই দিম আৰু বেছি উতলাই নাথাকোঁ। এবাৰ লৰাই পিনে মই ঢাকি পিনে গেছৰ ফ্লেমটো বন্ধ কৰি দিম। এয়া আজি মোৰ যি মাছৰ ডিমৰ ৰেচিপি আছিলে, মাছৰ ডিমৰ ৰেচিপি সম্পূৰ্ণ হৈছে। দেখাত খুব ধুনীয়া হৈছে আৰু খাবলৈও খুব সোৱাদ লগা হয়। মই এটা বাউলত এনেকৈ উলিয়াই ল'লোঁ। আপোনালোকে এবাৰ ঘৰত এনেধৰণে বনাই খাই চাওক আৰু কেনেকুৱা পায় মোক কমেণ্ট বক্সত জনাব। আৰু আজি এই ভিডিঅ'টো চাই যদি ভাল লাগিলে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যিসকলে বৰ্তমানলৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ। পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। তেন্তে আজিলৈ ধন্যবাদ।